আকাশবাণী গুৱাহাটী উপন্যাস পাঠ এই অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে অৰুপা পতংগীয়া কলিতাৰ উপন্যাস অয়নান্তৰ ধারাবাহিক পাঠ পাঠ কৰিছে নয়ন এয়া প্রযোজনা ঋতুপর্ণ তাই পদূলিত ভৰি দি নঙলাডাল খুলিব খুঁজোতেই ভাৰ্গৱ দৌৰি অহা আহিছে আপুনি যায় নেকি তাই মূৰ জোকাৰিছে ভাৰ্গৱ তাইৰ লগে লগে আহিছে কিবা লিখিলে কাগজখন পঠিয়াই দিবনে আমি দেউতাৰ বিষয়ে লিখা বহুত কাগজ নিদেখিলোৱেই মই আপোনালোকৰ খবৰ লবলৈহে আহিছিলো আমাৰ খবৰ মানুহজনৰ আধা পকা আধা কেঁচা দাড়িৰে ভৰা মুখখন অবাক হৈ মেল খাই গল তাইক মানুহজনে আগুৱাই দিছে ঠিক আলি কেঁকুৰিটোৰ ওচৰৰ বিৰাট পুখুৰীটোৰ ওচৰত তেওঁ ৰৈছে পুখুৰীটোৰ গেটত ডাঙৰ ডাঙৰ আখৰেৰে লেখা আছে স্বাধীনতা সংগ্ৰামী মহানন্দ বৰুৱা উদ্যান এই বৰপুখুৰীটো মুখ্যমন্ত্ৰী নিজে আহি মুকলি কৰিছিলহি একপি ফটো আমাৰ হাতত আছিল ইহঁতে দেখুৱালে নাই বা হ'ব দিয়ক কেতিয়াবা আহি চাম তাই পুখুৰীটোৰ পাৰৰ পৰা চিধা ৰাস্তাইদি খোজ ললে হাতত থকা টোপোলাটো তাই খুলি চালে ৰুটিকেইখন বেকাবেি হৈ গৈছে বিস্কুটকেইটাও সেমেকি গল তথাপি তগৰে ইচ্ছা কৰিছে তগৰে বাৰু এতিয়া কি কৰি আছে তাইৰ বুকুখন ধপধপাই উঠিল যাব লাগিব এবাৰ তগৰৰ মাকক চাই যাব লাগিব তাই দিয়া ৰুটিখন দি যাব লাগিব দিবই লাগিব তাই অৱসন্ন ভৰি দুখন চোঁচোৰাই চোঁচোৰাই গীৰ্জাৰ তিলাটোৰ কাষৰ লুংলুঙীয়া বাটটোত যেতিয়া ভৰি দিলে তেতিয়া বেলি মূৰৰ ওপৰত গীৰ্জাৰ ফুলবোৰৰ ৰং নাই আধামৰা গছবোৰত ওত ত'ত এটা দুটা ফুল ফুলি আছে সন্মুখৰ বাগানভেলীয়া কেইজোপাও হাবি হৈ যেনি তেনি ওলমি পৰিছে বহুদিনেই লতা কেইজোপাই কাৰো যেন আদৰ পোৱা নাই সকলো মে মিঠা চাৰিটা খংকাৰিতা আৰু ভঙা সপোনৰ মাজত পৃথিৱীখন এখন ধুনীয়া ঠাই সুখী হ'বলৈ পৃথিৱীখন ধুনীয়া বুলি কোৱা ভঙা সপোনৰ মাজতো সুখী হ'বলৈ কোৱা মানুহজনক এবাৰ লগ পোৱা হলে এবাৰ পোৱা হলে কেওফালেতো ভঙা সপোনৰ ধ্বংসস্তূপ তেওঁ পাৰিলহেঁতেন নে পাৰিলহেঁতেন নে এই ভঙা আইনাৰ টুকুৰাৰ দোমত বহি পৃথিৱীখন ধুনীয়া দেখিবলৈ তাই অলপ সময় হাবি হৈ পৰা লতাকেইডাললৈ চাই থাকিল সঁচাকৈয়ে এই বনৰীয়া লতা যেন গছজোপাত এসময়ত ফুল আছিল ৰং আছিল তাই সৰলৰ শাৰীটোৰ তলেদি গৈ সেই জালেৰে ঘেৰা ৰুমটো পালেগৈ তাইক দেখি বগা কাপোৰ পিন্ধা এজনী ছোৱালী সোমাই আহিল কাক লাগে এবাৰ ৰুমা মানে পাগলীক চাবলৈ আহিছিলো নাৰ্ছৰ মাকজনী পাগলী বুঢ়ীৰ জ্বৰ হৈ আছে এবাৰ যাব পাৰিমনে জীয়েকে কিবা অলপ দি পঠাইছে ছোৱালীজনীয়ে তাইক মিছনৰ হস্পিটেললৈ লৈ গৈছে হস্পিটেলৰ এখন বিচনাত তগৰৰ মাক পৰি আছে মানুহজনীয়ে কেঁকাই আছে চেহেৰাটো আৰু বেয়া হৈছে চুলিকোচা কদম চাদ দি কাটি পেলোৱা হৈছে মচোৱা গোমসাফেন চুলিকোচাৰ অৱশিষ্টখিনিও নেদেখি তাইৰ মনটো কিবা লাগি গল ওকনি হৈছিল কাটি দিছো ছোৱালীজনীৰ কথাবোৰ অলপ সূতা যেন লাগিল আপুনি পাগলীৰ কি হয় ভনী তাই তগৰে দিয়া ৰুটিকেইখন শুই থকা মানুহজনীক দিছে মানুহজনীয়ে লোৱা নাই তগৰে আশা কৰিছিল মাকে ভাটোৱে কুটা দি কুটি থাকিব এনেদৰে থাকিলে মাকে ভাটৌৱে কুটা দি ৰুটি এখন কুটি তগৰক আনন্দ দিবলৈ আৰু নাথাকিব ছোৱালীজনীয়ে তাক বাহিৰলৈ লৈ আহিল আমাৰ আটাইকেইগৰাকী ছিষ্টাৰ ঘূৰি যাবগৈ চৰকাৰে আদেশ দিছে কলৈ যাবগৈ আমেৰিকা ইংলেণ্ড যৰ পৰা আহিছিলো ছোৱালীজনী মনে মনে আছে এগৰাকী বৃদ্ধা ছিষ্টাৰ সিহঁতৰ ফালে আহিছে জ্বৰ কমিছে ছিষ্টাৰগৰাকীয়ে তাইৰ হাতত ধৰিছে বগা আগ বা হাতখনৰ স্পৰ্শটো খহটা পাগলীক তোমালোকে লৈ যাব লাগিব জীয়েকক কবা আমি আৰু নাথাকিম ফাদাৰ মেকফাৰ্লিনে পাগলীৰ জীয়েকৰ কথা আমাক কৈ গৈছিল ছিষ্টাৰে বুকুত ক্ৰছ কৰিছে তাইৰ বুকুত যেন বনৰীয়া হৈ যোৱা কাঁইটীয়া লতাডাল বাগৰি পৰিল মেকফাৰ্লিন মানে হা মিকিৰ পাহাৰৰ লেপ্ৰছি হস্পিটেলত ফাদাৰ ভগৱানৰ ওচৰলৈ গ'ল মৰাৰ আগদিনাও ফাদাৰ মেকফাৰ্লিনে ভগৱান যীশুৰ দৰে কুষ্ঠ ৰোগীৰ সেৱা কৰি গ'ল কাঁইতীয়া লতাডালে তাইক বাকুহি পেলাইছে যন্ত্ৰণাত তাইৰ বুকু ফাটি গৈছে কাৰ ওচৰলৈ যাব ধ্বংসস্তূপৰ মাজতো কেনেকৈ জীয়াই থাকিব পাৰি সুধিবলৈ তাই কাৰ ওচৰলৈ যাব শেষ সকলো শেষ কোনোবাই যেন তাইক কৈ গল শেষ হৈ গৈছে সকলো শেষ তাই তিলাটোৰ লুংলুঙীয়া বাটটোৰে নামি আহিল কোনে চাব পাগলী বুঢ়ীক ৰুটি এটুকুৰা কুটিবলৈ দি কোনে আনন্দ পাব ঘূৰি যাব লাগিব ৰুমা বাইদেউ সেই বিষ্ঠাৰে ভৰা খৰি ঘৰটোলৈ ঘূৰি যাব লাগিব কোনে দায়িত্ব লব পাগলী বুঢ়ীৰ তাই হাইথা চৰাইৰ হাউলিৰ ফালে খোজ ললে তগৰৰ ঠিকনা দি গৈছিলা মাকৰ দায়িত্ব লব পৰাকৈ তগৰক উপযুক্ত কৰিছিলা অকল মোৰ বাবেই মই ৰুমা বাইদেউক ভাল পাওঁ বাবেই তোমাৰ পৃথিৱীখনত তগৰ আৰু মাকক সুমুৱাই গৈছিলা কিন্তু ময়েই সকলো শেষ কৰি দিলোঁ তুমি জানা তগৰে বিচনাখন ৰাতি কৰবীজোপাৰ ওচৰলৈ নিব খুজিছিল তগৰে মোক কুঁৱাৰ পাৰৰ পৰা আঁতৰাই পঠাইছিল পুৱাতে তগৰ হস্পিটেললৈ যাব খুজিছিল মই উৰেতো নিশা তাই খাবতি আছিলোঁ ভাবিছিলো নোৱাৰিলো মই একো কৰিব নোৱাৰিলো চোৱা তুমি লৈ যোৱা ৰুমা বাইদেউক মই আকৌ বিষ্ঠাৰে ভৰা খৰি ঘৰটোলৈ লৈ আহিবলৈ ওলাইছো হাইথা চৰাইৰ হাউলীলৈ তাই সোমাই গল হাউলীটোৰ আগৰ চাকচিক্ক নাই ৰং বিৰঙৰ ফুলগছবোৰৰ নামগোন্ধেই নাই প্ৰকাণ্ড গেটখন মামৰে খাইছে ঘৰটোৰ ঠায়ে ঠায়ে প্লাষ্টাৰ খহি গৈছে আগৰ ৰঙা টিংবোৰ ৰং গৈ গৈ মামৰে ধৰি অদ্ভুত এক ৰং ধৰিছে পুখুৰীটোত মেটেকা গুজি ঢাক খাই পৰিছে গাড়ীখন সেই দীঘল ৰঙা গান গোৱাৰ দৰে হৰ্ণ বজা গাড়ীখন চোতালত পৰি আছে চকাবোৰ মাটিত লাগি আছে গাড়ীখনৰ তেজৰ দৰে ৰঙা ৰঙটো বখলা বখলে উঠি ঠিক শাহুৱেকৰ পিঠি থোৱা ঘাঁৰ দৰে হৈছে চিটবোৰ এৰাই এৰাই ওলমি গৈছে গাড়ীখনৰ কেওফালে জাৰ্মেনী বন ফুটুকা গছ দীঘল দীঘল উলো ঘাঁহ এটা বগৰী পুলি লহ পহকৈ বাঢ়ি গাড়ীৰ ইঞ্জিনটোমান হৈছে তাই বুলনিত ভৰি দিলেগৈ বুলনিত ভঙা চকীৰ কিছুমান এচুকত দমাই থোৱা আছে ভেলভেতৰ গধুৰ কোমল পৰ্দাবোৰ ওত ত'ত এটুকুৰা দুটুকুৰা ওলমি আছে ঠিক কছাইৰ দোকানত ওলমি থকা কটা ছাগলীৰ দৰে তাইৰ কিবা ঘিন ঘিন লাগিছে যাবতো লাগিবই এবাৰ কবই লাগিব পাগলীক খৰি ঘৰটোলৈকে লৈ আহক কিন্তু কাক কব ৰুমা বাইদেউৰ মাক কেতিয়াবাই মৰিল বায়েক ভনীয়েকবোৰ কত থাকে হিচাপ নাই বিয়া হৈ নিজৰ সংসাৰ কৰা সিহঁতৰ কত মনত থাকিব পাগলী বৰবায়েকৰ কথা তগৰৰ কথা কব লাগিব হাইথা চৰাইকে কব লাগিব তাই বুলনি পাৰ হৈ দীঘল কৰিডৰটোৰে গৈ থাকিল এইফালে সৰুতে সিহঁতক আহিবলৈ দিয়া নহৈছিল তাই বিশেষ কোঠা এটাৰ আগত ৰল কোঠাটোৰ ভিতৰফালে নীলা ৰং দিয়া পৰ্দাকেইখনো নফটা এখন বহল বিচনাত হাইথাচৰাই বহি আছে ৰঙচুৱা বগা মানুহজনৰ মুখখন বয়সে আঁচুৰি পেলাইছে ভাজ পৰা মুখখনৰ লগত ৰং সানি কলা কৰা চুলিখিনি অদ্ভুত লাগিছে মানুহজনৰ চাৰিওফালে এসোপা গাৰু এবাৰ মানুহজনে এটা গাৰুৰে পেটত হেঁচা দিয়ে এবাৰ গাৰু দুটাৰ ওপৰত পেট পেলাই শুৱে এবাৰ আঁঠুকাঢ়ি গাৰু দুটাৰ ওপৰত বহে মানুহজনে ৰৈ থকা তাইক দেখা নাই তেওঁ একো দেখা নাই গাৰুবোৰৰ ওপৰত তেওঁ যেন এক মনে কচৰত কৰি আছে তাই দুৱাৰ মুখৰ পৰা আঁতৰি আহিল হাতত গিলাচ এটা লৈ আহি থকা কাম কৰা মানুহজনক তাই সুধিছে কি হৈছে তেখেতৰ মানে গাৰুবোৰৰ ওপৰত ল'ৰাটোৱে জোকোৰা মাৰি উঠিল এহ কি হব তাৰ পায়খানা হোৱা নাই পায়খানা নোহোৱালৈকে সি এনেকৈয়ে চিঞৰি থাকিব কিয় তাই আচৰিত হৈছে পায়খানা কৰিব নোৱাৰিলে সি মৰিব ইমান যে মৰাৰ ভয় বুঢ়াটোৰ তাই আকৌ এবাৰ ভিতৰলৈ জুমি চালে আদহীয়া মানুহজনে হাইথা চৰাইক বিচি আছে তেওঁ এইবাৰ পেটৰ ওপৰত চাৰিটা গাৰু লৈ চি থৈ শুইছে এইটো মানুহ এইটো মানুহৰ ওচৰত তাই ৰুমা বাইদেউৰ বাবে আশ্ৰয় বিচাৰি আহিছিল তাই কোনোমতে গৈ ৰিক্সা এখনত উঠি কেন্দুগৰি হৈ যোৱা বাছবোৰৰ এখনত বহি পৰিলগৈ লাহে লাহে আন্ধাৰ হৈ আহিল ভোক ভাগৰ অৱসাদ আৰু বুকুৰ মাজৰ এক যন্ত্ৰণাই তাইক চেপি পেলাইছে তগৰ আছেনে তগৰে বাৰু কৰবি গুটি দুটামান নাইবা কুঁৱাটো ঔষধে বটল তাই আৰু তাই আৰু ভাবিব পৰা নাই বাছখন লুকালৈ পাৰ হৈ দুইফালে হামদৈ পথাৰ সাৱটি ৰখা ৰাস্তাটোৱেদি চলিবলৈ আৰম্ভ কৰিছে ঘিতপিটীয়া আন্ধাৰ বহল পথাৰখন আন্ধাৰত ডুব গৈ আছে মৰ আউষীৰ আন্ধাৰ পথাৰখনলৈ তাই চাই থাকিল হঠাৎ তাই দেখিলে আন্ধাৰ পথাৰখনৰ এচুকত একোৰা কমলা ৰঙৰ জুই শূন্যতে উপঙি আছে জুইকুৰা চকুৰ আগতে তিনিভাগ হৈ গ'ল আন্ধাৰ পথাৰখনত তিনিকোৰা জুই নাচি আছে ধনলৈ জুই নাচি নাচি জুই কিকুৰা নোহোৱা হ'ল সকলো নোহোৱা হ'ল এইদৰে আন্ধাৰৰ মাজত টোপকৈ টোপকৈ নোহোৱা হোৱা জুই তিনিকোৰাৰ দৰে সকলো নোহোৱা হৈ গল তাইৰ গালিদি টোপ টোপকৈ গৰম চকুলো বাগৰি আহিলে তাই মচিবলৈ যত্ন কৰা নাই তাই সাজু হৈছে ইতিমধ্যে ওখ হৈ পৰা ধ্বংসস্তূপটোত আৰু এটা মৰাশ চাবলৈ তাই সাজু হৈছে তগৰক শিৱজুৰিৰ পৰা নমাই অনা চাবলৈ তগৰৰ কৰবীৰ গুটি খাই ওলাই অহা জিভাখন চাবলৈ ঔষধ খাই নীলা হোৱা মুখখন চাবলৈ তগৰৰ চিতাজুই চাবলৈ তাই সাজু হৈছে তাইৰ বুকুত এখন মৰ আউষী ৰান্ধাৰ পথাৰ কতো এফুটো পোহৰ নাই কণমান জোনাকী এটাৰো এধানি পোহৰ নাই বাছখন আহি কেন্দুগছজোপাৰ ওচৰৰ চাৰিআলিটোত ৰলহি বাছৰ হেডলাইটৰ তীব্ৰ পোহৰত জিলিকি উঠিছে কেন্দুগছৰ কোহপাতবোৰ চেকুৰা চেকুৰ তেজৰ দৰে ৰঙা কোঁহপাতবোৰ তাই বাছৰ পৰা নামি অলপ ৰ'ল মানুহবোৰ দিহা দিহি গলগৈ বাছখন যোৱাৰ পিছত ঠাইখিনি আকৌ আন্ধাৰত ডুব গল হাতত লেম্প এটা লৈ এটা নাড়ী মূৰ্তি তাইৰ ফালে আগুৱাই আহিছে মৰ আউষী ৰান্ধাৰৰ মাজত লেমৰ পোহৰতো বগা কাপোৰ পিন্ধা নাৰীমূৰ্তিটো কেনেকুৱা লাগিছে তাইৰ গাটো শিঞৰি উঠিল নাৰীমূৰ্তিটো একেবাৰে ওচৰ চাপি আহিল আপুনি ইমান দেৰি কৰিলে মোৰ বৰ চিন্তা হৈছিল তগৰ তগৰে তাইক আগবঢ়াই নিবলৈ আহিছে কেন্দুগছৰ তলত লেমটোলৈ থিয় দি থকা তগৰক তাই চুই চালে কোমল কুহুমীয়া বলক বলক মুখখন কেনেকৈ শুকাই আহিছে আউষী ৰান্ধাৰত তাই বাট পথ একো মনিব পৰা নাই অভ্যস্ত খোজেৰে তগৰ আগে আগে গৈছে তাই কেৱল লেমৰ পোহৰটো চাই চাই তগৰৰ পাছে পাছে গৈ থাকিল তগৰে মুখ ধুবলৈ গৰম পানী সলাবলৈ কাপোৰ দি চাহ একাপ দিছে তগৰে ভাত বাঢ়ি দিছে আপুনি ভাল পাই কাৰণে তিয়ঁহ দুটা বিচাৰি অনাইছো বিলাহীকেইটাহে ভাল নহয় চালানী বিলাহী তগৰৰ কোমল মুখখন লেমৰ পোহৰত আৰু কোমল লাগিছে তগৰজনী কোনোদিনেই শকতাৱত ছোৱালী নাছিল তাইৰ হাড়বোৰ সৰু গঢ়ণটো লেহুকা ৰংটো অলপ হেতা ক্ষীণ হেতা ছোৱালীজনীয়ে ভাল পোৱা বস্তুটো বিচাৰি আনি তাইক ভাত খুৱাইছে কত পালে ইমান শক্তি তাই মাকৰ গাখীৰ খাবলৈ নোপোৱা লোকৰ এৰেহাত জোঠা খাই তাই কেনেকৈ ইমান শক্তি গোটালে বিচনাখন পাৰি আঁঠুৱাখন গুজি তগৰে তাইক মাতিছে আহক শুৱা সি আপোনাৰ ভৰিটো মালিচ কৰি দিওঁ পতাখন ফুলিছে তাই মালিচৰ ঔষধটো উলিয়াইছে তগৰৰ ঔষধটো পৰ্যন্ত মনত আছে তই মোৰ মালিচৰ ঔষধটো কৰ পৰা আনিলিঅ এই হস্পিটেলৰ পৰা আনিলো আহক আপুনি শুৱহি এতিয়া তগৰে তাইৰ ভৰিৰ পতাখন মিহি মিহি আঙুলিকিটাৰে মালিচ কৰি আছে মাক লগ পাইছিল নেকি পাইছিলো মাৰৰ গা বেয়া জ্বৰ হৈছে তগৰ মই মাক লৈ আহিম বুলি ভাবিছো ছিষ্টাৰকেইজনীও দেশলৈ ঘূৰি যাবগৈ মিছনেও কিজানি আৰু ৰাখিব নোৱাৰিব মায়ে ৰুটিকেইখন ললে নে নললে শুই আছিলে মোৰ ফালে নাচালেই খোৱা বস্তু ল'বলৈ হাত মেলা নাই যদি মাৰ গা চাগৈ বৰ বেয়া তগৰ অলপ অস্থিৰ হৈছে মালিচ কৰিবলৈ এৰি তগৰে আঁঠুত মূৰ গুজি বহিছে হেতা সৰু ছোৱালীৰ দৰে মুখখন বৰ বিষন্ন লাগিছে তাই উঠি বহি তগৰৰ কাষ চাপি গল তগৰ তগৰে মূৰ তুলি চালে আইজনী মই তোৰ মাৰৰ ঘৰলৈ গৈছিলো সেইখন ঘৰত আৰু কিয় গৈছিল আপুনি সেইখন ঘৰলৈ কি বিচাৰি গৈছিল তগৰ মূৰ দাঙি বহিছে তাইৰ হেতা মুখখনলৈ এজোলোকা তেজ বৈ আহিছে তগৰ তোক এটা কথা সুধো সঁচাকৈয়ে তই মাৰক লগত ৰাখি প্ৰতিপাল কৰিব পাৰিবিনে কিয় নোৱাৰিম মই তগৰৰ চকুহাল দককৈ জ্বলি উঠিল তাই পোন হৈ বহিছে কিয় নোৱাৰিম মই এটা মদা সী গুণ্ডাক মই গাৰ বলেৰেই পৰা নাই সেইবুলি মই মৰিম তগৰে ফোপাইছে এই অসুচি গালৈ মই কিয় অসুচি হম তগৰে মুখতে ধৰিছে মই কি নিজে গৈ বোকাত জঁপিয়াই পৰিছো মোক ঠেলা মাৰি পেলাইছে মই কিয় অসুচি হম তগৰে দাঁত কামুৰিছে সিহঁতে মোৰ মাৰ এইডখা কৰিলে যতীন বৰুৱালৈ বিয়া দিয়া হলে মাৰ কি জানি যতীন বৰুৱা মহৰী যতীন যতীন দাদা গান গোৱা সেই নম্ৰ ধুনীয়া লৰাজন মহানন্দ বৰুৱাৰ ফাঁচীৰ সময়ত জেললৈ নিয়া সেই জেলতে বেমাৰত পৰি মৰা সেই যতীন বৰুৱা কোনে কলে তগৰক কেনেকৈ জানিলে তগৰে এইবোৰ কথা মোৰ মা পাগলী হল কাৰ কি হল খৰি ঘৰতে মৰা হলেও কাৰো একো নহলহেঁতেন মই জিপজুৰি ৰলে কি হব সিহঁতকে নোহোৱা হৈ যাব তগৰে ৰৈ ৰৈ ফোপাইছে তাইৰ ডিঙিটোত লেমৰ পোহৰটো পোনে পোনে পৰিছে ৰাজহাঁহৰ দৰে কোমল লেহুকা ডিঙিটো উশাহৰ লগে লগে কঁপি আছে তাই ঘপককৈ তগৰক সুধি দিলে তোৰ যদি কিবা হয় কি কৰিবি উপন্যাসপাঠ অনুষ্ঠানটিত শ্ৰোতাসকলে ইমান পৰে অৰুপা পটঙীয়া কলিতাৰ উপন্যাস অয়নান্তৰ অষ্টা সত্তৰংশ খণ্ডটি শুনিলে পাঠ কৰিলে নয়ন প্ৰসাদে বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে তগৰ চয়নিকা ডেকা বন কৰা ল'ৰা চানু দৈমাৰী নাৰ্ছ ৰীতা দেৱী আৰু বিনাৰ চৰিত্ৰত অভিনয় কৰিলে মেলডী পাটগিৰিয়ে উপন্যাস পাঠ অনুষ্ঠানটিৰ প্ৰযোজনা আছিল ঋতুপৰ্ণ দাসৰ অয়নান্ত উপন্যাসখনিৰ পাঠৰ শেষ খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ দিনটোৰ এই একেসময়তে